মই চক সময়ে সময়ে এনেধৰণৰ বিতৰ্ক হয় সেই বিতৰ্কবিলাক হোৱাটো অনুচিত মই ভাবোঁ যে সকলো মানুহে মনোৰঞ্জনৰ কাৰণে চিনেমা চায় আৰু এখন চিনেমা বিভিন্ন প্ৰক্ৰিয়াৰ মাজেৰে চিনেমা হললৈকে আহে তাত যদি নেদেখুৱাবলগীয়া কিছু দৃশ্য আছে তেনেহ'লে চেঞ্চৰ বোৰ্ডে তাক চেঞ্চৰ কৰে আৰু তাত ৰাষ্ট্ৰৰ বিৰুদ্ধে যদি কিবা বিষয় আছে সেই কথাটো নিশ্চয় চেঞ্চৰ বোৰ্ডে চেঞ্চৰ কৰিব বা আমাৰ যিমানবিলাক আমাৰ বিভাগ আছে সেই বিভাগে এনেধৰণৰ বিষয়বিলাক চোৱাৰ পিছতহে চিনেমা হললৈকে চিনেমাখন আহে গতিকে চিনেমা হললৈকে এখন চিনেমা অহাৰ পিছত সেই চিনেমাখন বৰ্জন কৰিব লাগে বা বয়কট কৰিব লাগে বুলি কোৱা কথাটো অনুচিত যিহেতু চেঞ্চৰ বোৰ্ডে চেঞ্চৰ কৰি পঠোৱা চিনেমা এখন পৰৱৰ্তী পৰ্যায়ে চিনেমা হলত দিয়ে গতিকে আমি মই ভাবোঁ আমি অসমীয়া চিনেমাই হওক বা হিন্দী চিনেমাই হওক বা ইংৰাজী চিনেমাই হওক মনোৰঞ্জনৰ কাৰণে সকলোৱে বেলেগ বেলেগ ধৰণে মানুহৰ দৰ্শক আছে আমি যেনেধৰণে সকলোবিলাক অসমীয়া চিনেমাই চাওঁ এতিয়া প্ৰস্তুতি পৰাশৰৰ যিখন গংগা সেই চিনেমাখন মই নিজে চাইছোঁ মই চাই পেলাই ফেচবুকত মই এই কথাটো প্ৰচাৰো কৰিছোঁ প্ৰায় 500,000 মানুহে চাইছে ইয়াৰ পিছত নয়ন নীলিমৰ বন্ধু চিনেমাখনো আমি চাইছোঁ তাৰপিছত আমি বেলকনিত ভগৱান আমি এইখনো চাইছোঁ তেনেহ'লে অসমীয়া চিনেমা এই ক'ভিডৰ পিছত যিকেইখন হৈছে আটাইকেইখনে চাইছোঁ ঠিক তেনেধৰণে হিন্দী চিনেমাও ভাল হিন্দী চিনেমা চাই আহিলে আমি চাওঁ এখন আয়ুষ্মান খুৰানাই অলপতে এখন ৰিলিজ কৰিছিল যে উত্তৰ পূৰ্বাঞ্চল বা অৰুণাচলৰ বনানী বা অৰুণাচলৰ ফৰেষ্টৰ ওপৰত এই চিনেমাখন বনাইছিল চিনেমাখনত দেখুওৱা হৈছে যে বন ধ্বংস কাৰ্য কিমান মানুহৰ কাৰণে কিমান ক্ষতিকাৰক আৰু কেৱল গছ গছনিয়েই নহয় প্ৰকৃতি আন আন যিবিলাক বনৰীয়া তাতে জীৱ জন্তু থাকে সেই জীৱ জন্তুৱেও যে প্ৰকৃতিৰ ভাৰসাম্য এটা ৰক্ষা কৰে এই কথাটো তাতে সুন্দৰভাৱে দেখুওৱা হৈছে এখন বলিউডত ইমান ব্যয়বহুল এখন চিনেমা উত্তৰ পূৰ্বাঞ্চলৰ কেতবোৰ সমস্যাক লৈ পেলাই আগতে হৈছে মই নাজানো বা আমাৰ যি অৰুণাচলৰ বহু জনজাতীয় যিবিলাক অভিনেতা আছে অভিনেত্ৰী আছে তেওঁলোকেও তাত অভিনয় কৰিছে ভেদিয়া নামৰ যিখন চিনেমা মই নিজেও চাইছোঁ এখন বা আৰু কেইবাখনো চিনেমা আহিছিল সেইখন আমি চাইছোঁ গতিকে ঠিক তেনেধৰণে মনোৰঞ্জনৰ কাৰণে নিশ্চিতভাৱে সকলোৱে পাঠান চাব মই চাওক সময়ে সময়ে এনেধৰণৰ বিতৰ্ক হয় সেই বিতৰ্কবিলাক হোৱাটো অনুচিত মই ভাবোঁ যে সকলো মানুহে মনোৰঞ্জনৰ কাৰণে চিনেমা চায় আৰু এখন চিনেমা বিভিন্ন প্ৰক্ৰিয়াৰ মাজেৰে চিনেমা হললৈকে আহে তাত যদি নেদেখুৱাবলগীয়া কিছু দৃশ্য আছে তেনেহ'লে চেঞ্চৰ বোৰ্ডে তাক চেঞ্চৰ কৰে আৰু তাত ৰাষ্ট্ৰৰ বিৰুদ্ধে যদি কিবা বিষয় আছে সেই কথাটো নিশ্চয় চেঞ্চৰ বোৰ্ডে চেঞ্চৰ কৰিব বা আমাৰ যিমানবিলাক আমাৰ বিভাগ আছে সেই বিভাগে এনেধৰণৰ বিষয়বিলাক চোৱাৰ পিছতহে চিনেমা হললৈকে চিনেমাখন আহে গতিকে চিনেমা হললৈকে এখন চিনেমা অহাৰ পিছত সেই চিনেমাখন বৰ্জন কৰিব লাগে বা বয়কট কৰিব লাগে বুলি কোৱা কথাটো অনুচিত যিহেতু চেঞ্চৰ বোৰ্ডে চেঞ্চৰ কৰি পঠোৱা চিনেমা এখন পৰৱৰ্তী পৰ্যায়ে চিনেমা হলত দিয়ে গতিকে আমি মই ভাবোঁ আমি অসমীয়া চিনেমাই হওক বা হিন্দী চিনেমাই হওক বা ইংৰাজী চিনেমাই হওক মনোৰঞ্জনৰ কাৰণে সকলোৱে বেলেগ বেলেগ ধৰণে মানুহৰ দৰ্শক আছে আমি যেনেধৰণে সকলোবিলাক অসমীয়া চিনেমাই চাওঁ এতিয়া প্ৰস্তুতি পৰাশৰৰ যিখন গংগা সেই চিনেমাখন মই নিজে চাইছোঁ মই চাই পেলাই ফেচবুকত মই এই কথাটো প্ৰচাৰো কৰিছোঁ প্ৰায় 500,000 মানুহে চাইছে ইয়াৰ পিছত নয়ন নীলিমৰ বন্ধু চিনেমাখনো আমি চাইছোঁ তাৰপিছত আমি বেলকনিত ভগৱান আমি এইখনো চাইছোঁ তেনেহ'লে অসমীয়া চিনেমা এই ক'ভিডৰ পিছত যিকেইখন হৈছে আটাইকেইখনে চাইছোঁ ঠিক তেনেধৰণে হিন্দী চিনেমাও ভাল হিন্দী চিনেমা চাই আহিলে আমি চাওঁ এখন আয়ুষ্মান খুৰানাই অলপতে এখন ৰিলিজ কৰিছিল যে উত্তৰ পূৰ্বাঞ্চল বা অৰুণাচলৰ বনানী বা অৰুণাচলৰ ফৰেষ্টৰ ওপৰত এই চিনেমাখন বনাইছিল চিনেমাখনত দেখুওৱা হৈছে যে বন ধ্বংস কাৰ্য কিমান মানুহৰ কাৰণে কিমান ক্ষতিকাৰক আৰু কেৱল গছ গছনিয়েই নহয় প্ৰকৃতি আন আন যিবিলাক বনৰীয়া তাতে জীৱ জন্তু থাকে সেই জীৱ জন্তুৱেও যে প্ৰকৃতিৰ ভাৰসাম্য এটা ৰক্ষা কৰে এই কথাটো তাতে সুন্দৰভাৱে দেখুওৱা হৈছে এখন বলিউডত ইমান
ব্যয় বহুল এখন সিনেমা উত্তৰ পূৰ্বাঞ্চলৰ কেতবোৰ সমস্যাক লৈ পেলাই আগতে হৈছে মই নাজানো, বা আমাৰ যি অৰুণাচলৰ বহু জনজাতীয় যিবিলাক অভিনেতা আছে অভিনেত্ৰী আছে তেওঁলোকেও তাত অভিনয় কৰিছে। ভেদিয়া নামৰ যিখন চিনেমা মই নিজেও চাইছোঁ এখন, বা আৰু কেইবাখনো চিনেমা আহিছিল সেইখন আমি চাইছোঁ। গতিকে ঠিক তেনেধৰণে মনোৰঞ্জনৰ কাৰণে নিশ্চিতভাৱে সকলোৱে পাঠান চাব।